হে দেয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু এৰিডেশ্যন আছাম ছ' যোৱা ক্লাছত আমাৰ চেপ্তাৰ টুটো শেষ হৈ গ'ল আজি চেপ্তাৰ থ্ৰী হ'ব চেপ্তাৰ থ্ৰী কি আছে এটা চলকযুক্ত ৰৈখিক সমীকৰণ এতিয়া চোৱা প্ৰথম কথাটো হ'ল যে চলক কি যে যি ৰাখিয়ে ভিন্ন সময়ত ভিন্ন মান গ্ৰহণ কৰে তেনেকুৱা ৰাখিক চলক বোলে এইটো তোমালোকে ক্লাছ ছিক্স আৰু ছেভেনত পাই আহিছা যে কোনো ৰাখিয়ে ভিন ভিন পৰিস্থিতিত যদি ভিন ভিন মান গ্ৰহণ কৰে তেন্তে তেনেকুৱা ৰাখিক আমাৰ চলক বোলে আৰু চলকবোৰ বুজোৱা হয় ইংৰাজী এলফাবেটেৰে এতিয়া ইংৰাজী এলফাবেট এ বি চি ডি ডট ডট জেট লৈ যিমানবোৰ এলফাবেট আছে আমাৰ এই এলফাবেটবোৰে আমাৰ চলক বুজোৱা হয় বুজি পালা এতিয়া নেক্সট আহা সমীকৰণ সমীকৰণ কি যিকোনো সমান উক্তিত থকা চলকবোৰৰ নিৰ্দিষ্ট এটা বা একাধিক মানৰ বাবে উক্তিটো সত্য হ'লে তেনেকুৱা সমানিক সমীকৰণ চোৱা এক্স প্লাছ টু ইকুৱেল জিৰো এই উক্তিটো কি এটা সমান উক্তি সমান চিন আছে চ' এইটো এটা সমান উক্তি আৰু ইয়াত এক্সৰ এটা নিৰ্দিষ্ট মানৰ বাবে উক্তিটো সত্য হ'ব চ' এক্সৰ মান কি হ'ব লাগে এক্সৰ মান মাইনাছ টু হ'লেহে এই উক্তিটো সত্য হ'ব ছ' সেইদৰে ৱাই মাইনাছ ফাইভ ইকুৱেল জিৰ' এই সমীকৰণটোত ৱাইৰ মান কি হ'লে উক্তিটো সত্য হ'ব প্লাছ ফাইভ হ'লে ত' ৱাইৰ এটা নিৰ্দিষ্ট মান লাগিব আৰু ইয়াতো আমাৰ এক্সৰ এটা নিৰ্দিষ্ট মান লাগিব যাৰ বাবে এই উক্তিবোৰ কি আমাৰ সত্য হ'ব চ' এইবোৰক আমাৰ এনেকুৱা উক্তিক সমীকৰণ বোলা হয় বুজি পালা এতিয়া এই সমীকৰণবোৰক চলকৰ ভিত্তিত তিনিটা ভাগত ভাগ কৰা হয় আকৌ ঘাটৰ ভিত্তিত তিনিটা ভাগত ভাগ কৰা হয় এতিয়া চলকৰ ভিত্তিত এটা চলকযুক্ত সমীকৰণ যি সমীকৰণত মাত্ৰ এটাই চলক থাকে তেনেকুৱা সমীকৰণক এটা চলকযুক্ত সমীকৰণ বোলে এতিয়া চোৱা এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' ৱাই প্লাছ টু ইকুৱেল জিৰ' জেড মাইনাছ ফ'ৰ ইকুৱেল জিৰ' চ' এই তিনিওটা সমীকৰণতে চোৱা এটা এটাকৈ চলক আছে চ' এইবোৰ হ'ব আমাৰ এটা চলকযুক্ত সমীকৰণ আৰু নেক্সট আহ দুটা চলকযুক্ত সমীকৰণ যি সমীকৰণত দুটা চলক থাকে তেনেকুৱা সমীকৰণক দুটা চলকযুক্ত সমীকৰণ বোলে এতিয়া চোৱা এক্স প্লাছ ৱাই মাইনাছ ফ'ৰ ইকুৱেল জিৰ' এম মাইনাছ এন প্লাছ টু ইকুৱেল জিৰ' জেদ প্লাছ ডব্লিউ প্লাছ নাইন ইকুৱ জিৰ এই সমীকৰণ তিনিটাত চোৱা দুটা কেশ্যনক দি আছে ওপৰত এক্স ৱাই তলত এন আছে আৰু এইটোত জেড আৰু ডব্লিউ আছে চ' আমাৰ দুটা কুৱেশ্যনক দি আছে চ' এনেকুৱা সমীকৰণে হ'ব আমাৰ দুটা চলকযুক্ত সমীকৰণ এতিয়া তিনিটা চলকযুক্ত সমীকৰণ যি সমীকৰণত তিনিটা চলক থাকিব তেনেকুৱা সমীকৰণক তিনিটা চলকযুক্ত সমীকৰণ বলা হয় এতিয়া তিনিটা চলক থাকিব লাগিব এক্স প্লাছ ৱাই প্লাছ জেড মাইনাছ ফ'ৰ ইকুৱেল জিৰ' এইটো এটা তিনিটা চলকযুক্ত সমীকৰণ এম মাইনাছ এন প্লাছ ভি প্লাছ ফাইভ ইকুৱেল জিৰ' এইটো এটা তিনিটা চলকযুক্ত সমীকৰণ বুজি পালাম এতিয়া নেক্সট অহা ঘাটৰ ভিত্তিত ঘাটৰ ভিত্তিত সমীকৰণবোৰক তিনিটা ভাগত ভাগ কৰা হয় এক ঘাতীয় সমীকৰণ যি সমীকৰণৰ চলকৰ পাৱাৰটো এক হয় তেনেকুৱা সমীকৰণক একঘাতীয় সমীকৰণ বোলে এতিয়া চোৱা এক্স প্লাছ ফ'ৰ ইকুৱেল জিৰ' ইয়াত এক্সৰ পাৱাৰ কিমান আছে ওৱান আছে ছ' সেইকাৰণে এইটো এটা একঘাতীয় সমীকৰণ আৰু লোৱা ৱাই প্লাছ থ্ৰী ইকুৱেল জিৰ' ছ' ইয়াতো ৱাইৰ পাৱাৰ কি ওৱান আছে ছ' সেইটো এটা একঘাতীয় সমীকৰণ এতিয়া হা দীঘা সমীকৰণ যি সমীকৰণত চলকৰ ঘাট বা চলকৰ পাৱাৰটো টু হয় তেনেকুৱা সমীকৰণক দীঘা সমীকৰণ বোলে এতিয়া চোৱা এক্স স্কুৱেৰ প্লাছ থ্ৰী ইকুৱেল জিৰ' ইয়াত এক্সৰ পাৱাৰটো কি আছে টু আছে জেড স্কুৱেৰ প্লাছ ফ'ৰ ইকুৱেল জিৰ' ইয়াত জেডৰ পাৱাৰটো কি টু আছে চ' এনেকুৱা সমীকৰণ আমাৰ কি দীঘা সমীকৰণ এতিয়া ত্ৰিঘাথ সমীকৰণ যি সমীকৰণত চলকৰ ঘাট তিনি হয় এতিয়া চোৱা এক্স কিউব প্লাছ ফ'ৰ ইকুৱেল জিৰ' ৱাই কিউব প্লাছ ছেভেন ইকুৱেল জিৰ' এই সমীকৰণ দুটাত চোৱা এক্সৰ পাৱাৰ ইয়াত কি আছে তিনি আছে ইয়াত ৱাইৰ পাৱাৰ তিনি আছে চ' এইবোৰ হ'ব আমাৰ ত্ৰিঘাত সমীকৰণ এতিয়া অহা সমীকৰণৰ মূল বা বিজ কেনেকৈ উলিয়ায় আমি সমীকৰণৰ মূল উলিয়াবলৈ আমাক কিছুমান নিয়ম আছে সেই নিয়মবোৰ আমি মানি সমীকৰণৰ মূল উলিয়াব লাগে এতিয়া চোৱা তাৰ কাৰণে এটা টেবুল আছে টেবুলটো মনত ৰাখিলে হ'ল ইয়াত চোৱা যিকোনো সমীকৰণত আমাৰ সমান চিনটো থাকে আৰু সমান চিনৰ আমাৰ দুটা ছাইড থাকে চ' সমান চিহ্নৰ এটা ছাইডৰ পৰা আনটো চাইডলৈ ৰাখিবোৰ পক্ষান্তৰ কৰিবলৈ হ'লে আমাৰ এই চীনবোৰ পৰিৱৰ্তন হয় চীনবোৰ কেনেকৈ পৰিৱৰ্তন হয় এই প্লাছ থাকিলে সমান চিনৰ সেইফালে গ'লে আমাৰ মাইনাছ হ'ব মাইনাছ থাকিলে সমান চিনৰ সেইফালে ল'লে প্লাছ হ'ব আৰু ইনটো থাকিলে আমাৰ ডিভাইড হ'ব আৰু ডিভাইড থাকিলে ইন্টু হ'ব ধৰা এক্স প্লাছ ফাইভ ইকুৱেল জিৰ' আছে এই সমীকৰণটোত আমাৰ এক্সৰ মূল উলিয়াব লাগে এতিয়া ইয়াত ধ্ৰুৱক পদটো কি আছে ফাইভ এতিয়া ফাইভটো আমাৰ সমান চিনৰ সেইফালে ল'ব লাগে এতিয়া এক্স এই ফাইভৰ আগত চিনটো কি আছে আমাৰ প্লাছ ত' সেইপিনে গ'লে আমাৰ কি হ'ব এইটো মাইনাছ হ'ব চ' এক্স ইকুৱেল মাইনাছ ফাইভ এইটো হ'ব আমাৰ এক্সৰ মূল ঠিক তেনেকৈ মাইনাছ থাকিলে ৱাই মাইনাছ ফ'ৰ ইকুৱেল জিৰ' এই সমীকৰণটোত আমাৰ কি ধ্ৰুৱক পদটো ফ'ৰ চ' ফ'ৰটো আমাৰ সেইপিনে ল'ব লাগে চ' ইকুৱেল ইয়াত ফ'ৰৰ আগত মাইনাছ আছে চ' সেইপিনে গ'লে হ'ব আমাৰ প্লাছ ফ'ৰ পূৰণৰ লোৱা টু এক্স ইকুৱেল ফ'ৰ ইয়াত চোৱা ধ্ৰুৱক পদটো কি আছে আমাৰ চলকৰ লগত লাগি আছে টু টুটো কি চলকৰ লগত পূৰণ হৈ আছে চ' আমাৰ সমান চিহ্নৰ সুফালে গ'লে এক্স ইকুৱেল ফ'ৰ বাই টু পূৰণটো সেইপিনে ক'লে শৰণ হয় এতিয়া নেক্সট আহা শৰণ থকা এক্স বাই টু ইকুৱেল থ্ৰী এইটো সমীকৰণত চোৱা এক্স ইকুৱেল টু টু কি এক্সৰ লগত শৰণ হৈ আছে সেইপিনে ক'লে কি হ'ব পূৰণ হ'ব চ' থ্ৰী ইন টু টু চ' এনেদৰে সমীকৰণৰ মূল বা বিচ আমি উলিয়াব পাৰোঁ ত' এইখিনিয়ে আছিল আমাৰ চেপ্তাৰ থ্ৰীৰ বেচিক কনচেপ্ট ছ' নেক্সট ক্লাছত আমি ইয়াৰ অনুশীলনীটো আলোচনা কৰিম থেংক ইউ